ছাৰ মই ডক্টৰ প্ৰসেনজিত ডেকা GNRC ছয়মাইলৰ স্নায়ুৰ বিশেষজ্ঞ আজি হ'ল 17 নৱেম্বৰ 2022 প্ৰত্যেক বছৰে আমি 17 নৱেম্বৰ ৰাষ্ট্ৰীয় মৃগী ৰোগ দিৱস হিচাপে পালন কৰা হৈছে ইয়াৰ তাৎপৰ্যটো হৈছে কি জনসাধাৰণৰ মাজত আমি এই দিনটোত আমি পালন কৰোঁ সজাগতা বঢ়াবৰ কাৰণে যে মৃগী ৰোগ এটা সম্পূৰ্ণ আৰোগ্য ৰোগ হয় এটা মগজুৰ ৰোগ য'ত নেকি চিকিৎসা প্ৰদান যদি সময়মতে কৰা যায় উচিত চিকিৎসা সময়মতে কৰা যায় আৰু ঔষধ পাতিখিনি লোৱা যায় তেতিয়াহ'লে এইটো 75% এইটো কণ্ট্ৰল হৈ যায় সেইকাৰণে জনসাধাৰণৰ মাজত মই এইটো আহ্বান জনাওঁ যে এইটো কোনো ভূতপ্ৰেয় তেনেকুৱা ৰোগ নহয় আমি আগুৱাই অহা উচিত ওচৰৰ স্বাস্থ্যকেন্দ্ৰৰ ওচৰলৈ ডাক্তৰৰ পৰামৰ্শ লৈ কেনেকৈ নতুন জীৱন এটা গঢ়াব পাৰোঁ আমাৰ GNRC হস্পিটেলৰ 5টা কেম্পাছ আছে এই 5টা কেম্পাছসমূহ প্ৰত্যেকখন ৰেগাতে এই মৃগী ৰোগ চিকিৎসা কৰাৰ আমাৰ ফেচিলিটি দিয়া আছে তাতে গৈ আপোনালোকে ডক্টৰৰ লগত পৰামৰ্শ কৰক সেইসকল ৰোগীক সকলোকে মই আহ্বান জনাইছোঁ যে তেওঁলোকে সজাগতা হওক যে মৃগী ৰোগ সম্পূৰ্ণ আৰোগ্য হৈ আহে এইটো এটা কোনো ভয়াৱহ ৰোগ নহয় চিকিৎসা সময়মতে কৰিলে উচিত চিকিৎসা কৰাৰ পিছত এইটো ৰোগটো আঁতৰি যায়